ৰাতিপুৱা 7টা বজাৰ পৰা এতিয়ালৈ যিটো অসুবিধাৰ সন্মুখীন হৈছে, আচলতে এনেকুৱা হ'ব নালাগে। আমাৰ মুখ্য নিৰ্বাচনী বিষয়া চিপাজাৰ মেইন চেণ্টাৰ, চিপাজাৰ মেইন চেণ্টাৰ যদি এনেকুৱা 99 মই এজেণ্ট কৰিছিলোঁ, সেইদিনা কেতিয়াও পাইছিল অসুবিধা মেচিনৰ গণ্ডগোল। গতিকে এইটো কিয় হ'ব লাগে, ইমান দায়িত্ববিহীন কিয় হ'ব লাগে? এজন মোৰ আগতে এজন ককাই তেওঁৰ ছোৱালী বিয়াৰ কাৰণে তেওঁ আজি জোৰণ, তেওঁ কৈছে মই ভোট নিদিম, মই গুচি যাম। মানুহে এনেকৈ এখন সমাজ ৰাইজ আছে ভোট দিম বুলি হিয়া উজাৰি আছে, তেনেকুৱা ক্ষেত্ৰত এনেকুৱা এটা প্ৰব্লেম কিয় হ'ব লাগে, ইমান অকভাৱে কিয় হ'ব লাগে? এইটো আচলতে হেৰি মুখ্য নিৰ্বাচনী আয়োগৰ ক্ষেত্ৰত এইটো অলপমান সজাগ হ'ব লাগে আৰু তেওঁলোকে দায়িত্বটো পালন কৰিব লাগে। যোৱা এইটো হেমাহি হৈছে, সম্পূৰ্ণ হেমাহি হৈছে, ইমান আগ্ৰহেৰে আহি পেলাই মানুহ এনেকুৱা কাৰ্য হৈছে যা আমি ভোট নিদিওঁ। এতিয়া আমি ভাবি আছোঁ এখন সুন্দৰ চৰকাৰ, নিকা চৰকাৰৰ কাৰণে আমি আগবাঢ়ি আহিছোঁ, কিন্তু এনেকুৱা ক্ষেত্ৰত এনেকুৱা এটা প্ৰয়োজন মানুহে কি ইয়াৰ পৰা মানুহ গুচি গ'লে সেই আমি নাযাওঁ, যদি মেচিন বেয়া হৈছে আমি নাযাওঁ। গতিকে এনেকুৱা হ'ব নালাগে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।